কি খবৰ বন্ধু বান্ধৱীসকল। আজি মই আপোনালোকৰ সন্মুখত আহিছোঁ অন্য এটা ৰেচিপি লৈ। আজিৰ ৰেচিপিটো এয়া দেখিছে, বস্তু কিবিধ দেখি চাগে গম পাইছে এইটোনি কি বনাম। অকণমান কাষ্টাৰ্ড বনাম, অকণমান ফলহা লৈছোঁ, ফলহা দি পেলাই বনাম। আপেল এটা লৈছোঁ, কল লৈছোঁ, ডালিম এটা, এইখিনি কাষ্টাৰ্ড পাউডাৰখিনি, গাখীৰ অকণমান ক্ৰীম লৈছোঁ। এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকে শেষলৈকে চাই যাব। কলকেইটা এনেকৈ বখলিয়াই ল'ম, বখলিয়াই সৰু সৰুকৈ কাটি ল'ব লাগিব। এনেকৈ সৰু সৰুকৈ কাটি ল'ম। মই গোটেই কলকেইটা কাটি ল'ম। বস্তুকেইটা কাটি লোৱা মোৰ হৈ গ'ল। ডালিমটো মই এনেকৈ অলপ গুচাই ল'লোঁ। গোটেই বস্তুকেইটা একেলগে মিলাই ল'ম। এই বস্তুকেইটা কাটি মই মিলাই লৈ ল'লোঁ। এতিয়া এই কাষ্টাৰ্ড পাউডাৰকণতে অকণমান কুহুমলীয়া গৰম গাখীৰ দি পেলাই মিলাই ল'ম। মিলাই লৈছোঁ। এই বস্তুটো মানে এতিয়া গৰম দিনত খালে গাটো বৰ ভাল লাগে, গাটো ঠাণ্ডা পৰি যায়। বস্তুখিনি ল'লোঁ, মিলাই লোৱা হৈ গ'ল। এতিয়া মই কেনেকৈ বনাম চাই যাব। খিচমিচকেইটাৰ কথা ক'বলৈ পাহৰি গৈছিলোঁ, কেইটামান খিচমিচো দিম। ইয়াৰ লগতে মই কেইটামান খিচমিচো দিছোঁ। আহক এতিয়া মই কেনেকৈনো বনাওঁ আপোনালোকে চাই থাকিব। এতিয়া মই গেছটো লগাই এই চচপেনটোতে গাখীৰকণ দি দিছোঁ। গাখীৰকণ অকণমান গৰম হ'বলৈ দিছোঁ। গাখীৰকণ অকণমান গৰম হোৱাৰ পিছতে মই এই গুলি থোৱা কাষ্টাৰ্ডখিনি দি যাম। গাখীৰকণ গৰম হৈ গৈছে, মই কাষ্টাৰ্ডখিনি অলপ অলপকৈ ঢালি যাম। এতিয়া এনেদৰে লৰাই থাকিব লাগিব। এই বস্তুটো ঘৰতে বনাই খালে বৰ ভাল লাগে। এইটো গৰম দিনত বনাই খাব লাগে, ঘৰতে খাই চাবচোন আপোনালোকেও এনেধৰণে। এয়া দেখিছে ডাঠ হৈ আহিছে। মই এনেদৰে মাজে মাজে বনাই থাকোঁ। আমাৰ ঘৰৰ পোৱালীকেইটাই খাই বৰ ভাল পায় এই বস্তুটো, সেইকাৰণে মই মাজে মাজে বনাই থাকোঁ। আপোনালোকেও মাজে মাজে বনাই খাব বুলি আশা কৰিলোঁ। এতিয়া এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ মই ৰাখি দিছোঁ। অকণমান সময় ঠাণ্ডা হ'ব লাগিব। ঠাণ্ডা হোৱাৰ পিছত মই এই ফলহাখিনিৰ সৈতে মিলাই দিম। মিলাই অলপ সময়ৰ কাৰণে ফ্ৰিজত ৰাখি দিব লাগিব, তাৰপিছতহে খাব পাৰিব। এতিয়া ইয়াতে মই ঠাণ্ডা হ'লে অকণমান ক্ৰীম মিলাই দিম। এই ক্ৰীমটো অকণমান মিলাই দিম। এতিয়া ঠাণ্ডা হোৱা নাই যিহেতু, ঠাণ্ডা হ'লেহে মিলাব পাৰিম। অকণমান ৰাখি দিছোঁ। এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে। ইয়াতে মই 3 চামুচ চেনি দি দিম। মই চেনিটো পিছতহে এনেকৈ দি দিওঁ। চেনিটো এতিয়া ইয়াত দি দিছোঁ। দি পেলাই ইয়াতে অকণমান ক্ৰীমো দি দিম। অকণমান ক্ৰীম দি দিছোঁ। ক্ৰীমটো বেছি নিদিওঁ, অলপমান দিছোঁ। এতিয়া ভালদৰে মিলাই দিব লাগিব। এয়া দেখিছে মই মিলাই আছোঁ। এতিয়া হৈ গৈছে মিলোৱাটো। ইয়াতে মই ঢালি দিম। ইয়াতে ঢালি দিছোঁ মই। এইখিনি এতিয়া অলপ সময়ৰ কাৰণে 3-4 ঘণ্টাৰ কাৰণে মই ফ্ৰিজত ঢাকি পেলাই ৰাখি দিম। ফ্ৰিজত মই 3-4 ঘণ্টাৰ কাৰণে ৰাখি দিছোঁ। বন্ধু বান্ধৱীসকল, এয়া 3-4 ঘণ্টা হৈ গ'ল। এতিয়া মই ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ। এয়া দেখিছে ধুনীয়াকৈ হৈ গ'ল। এয়া হৈ গৈছে। এতিয়া ইয়াৰ ওপৰতে মই অকণমান দেখিবলৈ ভাল লগাকৈ অকণমান ডালিম ছটিয়াই দিছোঁ। ডালিমকণ দি দিলে আৰু অকণ দেখিবলৈ ধুনীয়া হয়। এনেদৰে অকণমান ডালিম ছটিয়াই দিছোঁ। দেখিছে কেনেকুৱা ধুনীয়া লাগিছে। এনেদৰে গৰম দিনত আপোনালোকেও ফলহাৰ দি পেলাই কাষ্টাৰ্ড অকণ বনাই খাই চাবচোন। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজি মই ফলহাৰ বস্তু দি
বনাই দেখুওৱা কাষ্টাৰ্ড কৰ্ণ। মোৰ ভিডিঅ'টো আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ।